নিলে কৰবাবে এদিনিয়া দিহানাম কৰ্মখালা বৰহাট প্ৰেক্ষাগৃহ ইয়া আইমাতি সকল মই দুজন লগ বাদ্যযন্ত্ৰ বজোৱা তেওঁ মোৰ দেখিছোঁ যি সময় আছে আপোনালোকে আহি এটা কৰি দিয়ক কোনোবা জেগালৈ আৰু আমাৰ একটি দুবৰি কাৰণে যদি পিছুৱাই যায় আমাৰ সুবিধা হ'ব কৰিব আমি আঠগৰাকী আহিছোঁ মহিলা আৰু চাৰিগৰাকী পুৰুষ আহিছোঁ কেনে লাগিছে এই নামখন বহুত ভাল লাগিছে আজি হেৰি আখৰা ভাল লাগিছে ভাল লাগিছে আপোনাৰ নামটো কওক মোৰ নাম শ্ৰী নমিতা বড়ো নমিতা বড়ো এখন ক'ত হ'ব জানেনে প্ৰকৃত হেৰিখন প্ৰকৃত নামখন মই গম পোৱা নাই এতিয়া সঠিককে গৰলৰ সেইফালে হ'ব ক'ত হ'ব বাইদেউ উঠাই আছে যে এইটো কাটি দিব মই গম পোৱা নাই ভালকে ভিডিঅ'ত দিম একো নহয় এইটো মই যে নাজানিলোঁ এতিয়া একো নহয় এইবিলাক আৰু হয় আৰু আপুনি ক'ৰ পৰা আহিছে এতিয়া কওক একে পাৰ্টি ন দিয়ক বাৰজন আহিছে ন আপোনালোকে ভাল লাগিছেনে আপোনাৰো ভাল লাগিছে এই যে বিশ্ব অভিলেখ গঢ়িব গৈছে শংকৰ সংঘই ইয়াতো বোলে পইচা নিদিয়ে পইচা নাপায় বুলি কৈছে কেনে লাগিছে পইচা নিদিলেও গাব নে পইচা নিদিলেও গাম সমাজখন দেখিলে ভাল লাগে নহয় দেখিলে ভাল লাগে আছে এইটোৱে লাগে আমাক আৰু আপুনি ক'ৰ পৰা আহিছে এতিয়া কওক মই এৰাবাৰীৰ নামতি এৰাবাৰী নামতি দলৰ কেনে লাগিছে আজি ইয়াত আহি ভাল লাগিছে মানুহ দেখি ইয়াততো বোলে চৰকাৰে সহযোগ কৰা নাই পইচা পাতি নাপাওঁ আপুনি পইচা নাপালেও যোগদান কৰিবনে ভাল লাগিব পইচা নাপালেও লগত লগ হ'লে ঠিকে আছে ঠিকে আছে হ'ব ৰাখোঁ এয়া হৈছে আমাৰ দলৰ এয়া কেনে লাগিছে আহি আজি বহুত ভাল লাগিছে এই চৰকাৰে বোলে সহযোগ কৰা নাই পইচা নিদিয়ে বোলে যাবানে তেওঁ চৰকাৰে পইচা নিদিয়ে যাবানে নাম ধৰিবা চৰকাৰে বোলে সহযোগেই কৰা নাই আপোনাৰো এটা লং ক'ৰ পৰা আহিছে বাংঘৰৰ পৰা আহিছে কেইজন আহিছে আমাৰ বাৰগৰাকী ভাল লাগিছে না আহি আহি ভাল লাগিছে হৰি নাম হৰিনাম যিহেতু চৰকাৰে বোলে সহযোগ কৰা নাই বুলি শুনিছোঁ পইচা পাতি নিদিয়ে বোলে আমি হেৰিত গৈছিলোঁ লাই সূতা পুতোতে কৈছে আপোনালোকে পইচা নিদিলেও নাম ধৰিব যাবনে যাব ঈশ্বৰৰ নামত সকলোৱে যাব ন পইচাৰ কথা নাই হৰি নামে আমাক ন মই ইউটিউবত দিম আপোনালোকে চাব মই এৰাবাৰী ইয়াৰে এইখনে মোৰ গাঁও মই গাঁৱৰে খেতি পাৰ্টিৰ লগত আছোঁ মই আপুনি ক'ৰ পৰা আহিছে মই বেলগুৰিৰ পৰা হা বেলগুৰি বেলগুৰি ঘগুৱা বেলগুৰি নহয় ক'ৰ জাগিৰি বেলগুৰি নহয় নহয় এই ঘগুৱা বেলগুৰি ঘগুৱা বেলগুৰিটো জানো
กี่ยนไอซ์12 คน12 คนคุณนักการะสบายซ์คุณนายนักการะตาไอซ์ฮัลโหลกิซันนะฮีฮัลโหลกิซันพอมาสปอนเด็กที่ฮัลโหลกิซันเนี่ยโอ้ยพอชาวบ้านเลยนี่ดีเอสโอร์การ์ดถ้าชาวบ้านนามถอยบ่เนี่ยโอ้ถอยบ่เลยบ่จับบ่เนี่ยตาเลยจับบ่เลยบ่จับบ่จับเอ็นี่ฮุรินามกับบ่จามาร์นพอมาสปอนชาวบ้านเลยจามฮัลโหลกิบ่আপুনিও ভগোৱা বেল গুৰি একে গুৰ পাৰোঁ আপুনি আমাৰ হেৰিয়ে নহয় নে এজনী ক'ৰ হয় আপুনি মাংসৰ মাংসৰ অ এই মাংসৰ পৰা আহিছে অ কেইজন আহিছে আমি দুজন হা দুজন আহিছে দুজনে আহিছে অ ভাল লাগিছে নে আহি অ বাকী মই এইটো ইউটিউবত দিম চাব নিজৰ মুখখন চাই ভাল লাগিব ইউটিউবটো খুলিব জানে নে ডাঙৰ টিভি মোবাইল আছে যে মই শিকাই দিম এনেকুৱা চাব লাগে এয়া সব মাংসৰে নেকি আৰু অ দুইগৰাকী দিয়ক এইয়া আইসকল আহিছে দূৰ দূৰণিৰ পৰা আমি আপুনি বহি দিয়ক বহি দিওঁ ৰাখিছোঁ আপোনালোকে এই চেনেলটো চাব এইয়া আই মাতৃসকল এইয়া শাৰী হৈ বহাই দি আছে এইয়া মঞ্চ